গুড মৰ্ণিং ৰাতিপুৱা এতিয়া আঠটা দহ বাজিলে আজি যিহেতু অলপ ওলাই যাব লাগিব সেইকাৰণে মই ৰাতিপুৱাৰ কামখিনি কৰি আজৰি হৈ লওঁ মেটভিক ব্ৰাছ কৰিবলৈ দিছোঁ সেই ব্ৰাছডালৰ লগত লাগি লাগি এয়া কৰিছা চাওকচোন ব্ৰাছ কৰা তুমি মই কৰাই দিম নেকি আজিকালি মিট ভিকত সকলোবোৰ বস্তু নিজে কৰিব লাগে ৰাতিপুৱা ব্ৰাছ নিজে কৰে পানী খায় তাৰপিছত ইফালে খোৱা বাচনবিলাক গৈ পেলাই একদম ধুনীয়াকৈ শ্লেপত উঠাই ইফালে ঠেলা মাৰি দিয়ে তাৰপিছত বেচিনত ফুৰি যায় সেইখিনি খুব ধুনীয়াকৈ জানে বুদ্ধিখিনিও পুৰা আছে ব্ৰাছ কৰাৰ পিছত সি গম পায় তাৰপিছত যে ব্ৰেকফাষ্ট ৰেডি হ'ব সেইকাৰণে ব্ৰাছ কৰি পেলাই একদম বহি যায় চিটত নিজৰ দিয়া আমি গা ধুই ধুই এতিয়া দেই ব'লা মেদভিকক ব্ৰেকফাষ্ট কৰে আৰু ঘৰৰ কামখিনি কৰি আজৰি হৈ এতিয়া মেদভিক আৰু মই গা ধুই লওঁগৈ যিহেতু এঘাৰ বজাত আমি ওলাইয়ে যাম হাজবেণ্ডে আমাক বাহিৰে বাহিৰে লৈ যাব তেওঁ অলপ কামৰ কাৰণে ওলাই যাবলগীয়া হ'ল বজাৰ তেনেকৈ কৰিবলগীয়া নাই যিহেতু লোৱা হৈছে মাত্ৰ এই কাপোৰ আনিবলৈহে আছে টেইলাৰৰ পৰা আৰু মেদভিকৰ কাপোৰ তেনেদৰে ওলোৱা হ'লেই সেইকাৰণে পাৰ্লাৰহে ওলাই যাম পাৰ্লাৰত অলপমান দুৰ্গা পূজাৰ ফাইনেল টেটছআপ এটা দিম আন এটা ভিডিঅ'তে যিহেতু পূজাৰ সময় গত বেছিদিন নাই আৰু অলপ বজাৰৰ পৰাও আহোঁ পাৰ্লাৰৰ পৰাও আহোঁ তাক চব দেউতাকৰ লগত গাড়ী এটা দেখুৱাই থ'ম সেই অসুবিধা পাবও পাৰে সেইকাৰণে অকণমান সময় লাগিব সেইকাৰণে আমি এতিয়া বজাৰলৈ ওলাই যাবলৈ ওলাইছোঁ পূজা বজাৰ কৰিবৰ কাৰণে আৰু অলপমান নিজকে নিজৰ পৰিচৰ্যা কৰিবৰ কাৰণে আজি ব্লগটো আপোনালোকে চাই থাকোঁ দুৰ্গা পূজা বুলি বজাৰত ইমান বেছি ভিৰ হৈছে নহয় সন্ধিয়াটোতো ভিৰ ভিৰেই দিনৰ ভাগতো বহুত বেছি ভিৰ হৈছে বাচ্ছা লৈতো সোমাবই নোৱাৰি সেইকাৰণে আগতীয়াকৈ লোৱা হ'ল বজাৰ কিন্তু এতিয়া তাত গৈ পেলাই এনেকুৱা হেঁচা এবাৰ ক'ৰবাত বাচ্ছা নিয়াতো একেবাৰেই অসম্ভৱ কথা আমি ইফালে যাবৰ কাৰণে ওলালোঁ গৰম পানী নাইছোঁ নহয় হাজবেণ্ডে গাড়ীখন সৰু গেটখনৰ সন্মুখলৈ আনিবলৈ গৈছে যিহেতু মিদভিকক লৈ গ'লে মই ইফালৰ ডাঙৰ গেটখনেদি নাযাওঁৱেই সৰু গেটখনেৰে যাওঁ সেইকাৰণে হাজবেণ্ডে গাড়ীখন আনিবৰ কাৰণে গৈছে সন্মুখত ইফালে মই ৰেডি হৈ পেলাই গাড়ী অনাৰ সময়খিনি হাজবেণ্ডে বজাৰলৈ আমি ওলাই আহিলোঁ মই যিহেতু পাৰ্লাৰত মোৰ অলপ সময় লাগিব এঘণ্টামান হেয়াৰ কাটো আছিলে থ্ৰেডিঙো আছিলে সেইকাৰণে মেদভিকক দেউতাকৰ লগতে গাড়ীতে ৰাখিলোঁ তথাপিও মেদভিকাৰো দেউতাক আৰু মোৰ দেওৰ দুনু এই তিনিওজন গৈ পেলাই গণেশঘাট পালেগৈ গণেশঘাটত যিহেতু পৰিৱেশটো শান্ত হৈ থাকে মেদভিকেও ভাল পালে অহাৰ সময়ত এয়া চাওকচোন টোপনিয়ে টোপনিয়ে আহি আছে তাত খেলি ইফালে সিফালে চাই পেলাই ইমান বেছি ভাল পালে নদীৰ পাৰ চালে এতিয়া গাড়ীত তাৰ টোপনি ধৰিছে যিহেতু বাৰটা বাজিলে সি চাৰে এঘাৰটা এঘাৰটা মানত সদায় ৰাতিপুৱা শুৱেই সেইকাৰণে এতিয়া টোপনিয়াই টোপনিয়াই আহি আছে গৈ পেলাই শুৱাই দিবগৈ লাগিব এইটো সময়ত বেবী ইমান বেছি মৰম লাগে টোপনিয়াই থাকিলে এইবাৰ টোপনি ধৰাৰ সময়ত চাই বেছি ভাল লাগে ঘৰ আহি পাই চাওকচোন তাৰ টোপনিয়ে নাইকিয়া হয় বুলি কৈছে এতিয়া হাঁহি হাঁহি দেখা দিয়া হাঁহি হাঁহি দেখা দিয়া হাঁহি হাঁহি হা হাঁহ হাঁহ কোৱা হাঁহ হাঁহ কোৱা হাঁহি দেখা দিয়া কি কৰি আছা তুমি বাহিৰত কিয় গৈছিলা তাকচোন হা দিয়া ফণীখন মোক দিয়া ফোনীৰ মোক দিয়া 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 বাহিৰলৈ নাযাবা আহা গুচি আহা গুচি আহা গুচি আহা গাড়ী ক'ত পেলাইছা তুমি আহি এইফালে আনা গাড়ীখন লৈ আহা গাড়ীখন লৈ আহা যোৱা গাড়ী লৈ আহা আজি কোন আহিব টেক্স আজি কোন আহিব টাইক্স আজি কোন আহিব মেডবিক আজি বা আহিব বা ক'ত ক'ত কৰিছে চাওঁ ভ

আমি এফালে খেলিম আহা দুপৰীয়া লাঞ্চ কৰি আমি মিড ভিক আৰু মই শুয়ে গ'লোঁ ইমান ভাগৰ লাগিছিলে দুপৰীয়া সময়ত একেবাৰে গম পোৱা নাই তথাপিও সন্ধিয়া দেখিছোঁ চাওকচোন ছাৰপ্ৰাইজ গিফ্ট এটা হাজবেণ্ডে ৰেডি কৰি থৈছে শুই উঠিয়েই মানে এনেকুৱা মন ভাল লাগিছে নাইচাৰ গিফ্ট পেক এটা য'ত আছে আপোনাৰ ফেচ ৱাছ এটা আছে ফেচ স্ক্ৰাব আৰু এটা বডি স্ক্ৰাব আৰু হেণ্ডমেড চপ দুটা আছে আৰু ইফালে মইশ্বৰাইজাৰ এটা আছে আনহাতে লিপ বাম এটা আছে স্মেলটো ইমানেই ধুনীয়া প্ৰত্যেকটো প্ৰডাক্টৰে মানে স্মেল বেলেগ বেলেগ হয় চেণ্ডেলৰ হয় আৰু মগুৰাৰ যোন দুটা চপ হয় কেনেকুৱা ধুনীয়া খোলাৰ লগে লগে ইমান ধুনীয়া স্মেল আহিছে আৰু ক্ৰীমখিনিও খুবেই ধুনীয়া হয় যিহেতু হেণ্ডমেড হয় সেইকাৰণে প্ৰডাক্টখিনি খুবেই ধুনীয়া হয় থেংক ইউ আৰু যিহেতু হাজবেণ্ডে মোক ছাৰপ্ৰাইজ গিফ্ট দিছিলে সেইকাৰণে তেওঁৰ তলত খুব ধুনীয়াকৈ মেছেজ এটা ৰেডি কৰিও থৈছিলে প্ৰিয় মানুহজনে দিয়া গিফ্টটো সদায় আমাৰ কাৰণে স্পেচিয়েল হয় বিশেষকৈ লেডিজসকলৰ কাৰণে কাৰণ এইটো সৰুৱেই হওক বা ডাঙৰেই হওক এইটো সদায় মেমৰেবল হয় সেইকাৰণে মই যিহেতু এইখিনি শেষেই হৈ যাব তথাপিও সকলোবোৰ বস্তু মই ধুনীয়াকৈ ৰাখিয়ে থ'ম প্ৰত্যেকটো বস্তু স্মৃতি হিচাপে ৰাখি থোৱা হয়েই সেইকাৰণে থেংক ইউ এগেইন টুকু ভাল পাই থকা সময়ৰ পৰা কলেজীয়া টাইমৰ পৰা আৰম্ভণিতে দিয়া ৰ'জ পাহাৰৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে যিকোনো বস্তু সৰুৱে হওক বা ডাঙৰেই হওক সকলোবোৰ বস্তু মই ধুনীয়াকৈ ৰাখি থৈ দিয়া আছে এতিয়াও চালে মই বিচাৰি পাম ধুনীয়াকৈ কিতাপৰ মাজতেই হওক বা গদেজত ধুনীয়াকৈ সাঁচি থৈ দিছোঁ সেইবোৰ খুব ধুনীয়াই স্মৃতি এটা কাৰণ হাজবেণ্ড ৱাইফৰ বা প্ৰেমিক প্ৰেমিকাই হওক কাপলেই হওক তেওঁলোকৰ এই সৰু সুৰা স্মৃতিবিলাক আজীৱন ৰাখি থ'বৰ কাৰণে আৰু ভালপোৱাবোৰ তেনেদৰে ষ্ট্ৰং হৈ থাকে সেইকাৰণে আপোনালোকেও তেনেদৰে স্মৃতিবিলাক ৰাখি থ'বচোন